কলেজত কি লিফ্ট অহাই নাই যে, তুমি ডবা আছিলা নেকি? বেচমেণ্টত আছে, আহিলে এইটো আহিলে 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 মই ফাৰ্ষ্টতে আহি সোমালোহি। মই ফাৰ্ষ্ট ক'ত যোৱা তুমি? খোজকাঢ়িবলৈ বজাৰত খোজকাঢ়িনে যি কঁকালৰ বিষ হ'ল, দাদাই খালি কান্দি কান্দি আহিছে কঁকালৰ বিষত। চৰিহা লিফ্টত এফালে আহ, লিফ্টত এফালে আহিলোঁ যে ওলাই আহিবলৈ কাৰণে ঠেলি দিলে মোবাইলটো বন্ধ হৈ ছুইচ অফ হৈ থাকিলে, ছুইচ অফ নহয় বন্ধ হৈ থাকিলে মানে ভিডিঅ' ৰেকৰ্ডিং কৰা বাটনটো। ইমান উস্তাদি মাৰে নহয় কোনোবাই, মোক ঠেলি ঠেলি কেলৈ দিছিলে? ঠেলি মানে মই গঠিয়াই একেবাৰে তোমাক লিফ্টৰ পৰা উলিয়াই একদম গেট আউট। তুমি গেট আউট ক'লে মই গেট আউট হ'ম নেকি? বা তো ধুমুহা বতাহ নহয়, এনেই পিছবেলা সময়ত আজিকালি বতাহ মাৰেই। আমি মানে এতিয়া পাৰ্কতো বহিম আৰু অকণমান কিবা কিবি সৰু সুৰা বজাৰো কৰিম। এইটো বেগটো লৈ আহিছোঁ বজাৰ কৰা বেগটো, তাতে দাঙি দিলা যে অকল এই সৰু সুৰা বেগ, সৰু সুৰা বেগ বুলি ক'লোঁ যে সেইকাৰণে দাঙি দেখাই যে সৰু মানে ইমানো সৰু নহয় আৰু। এই চৰাইকাল দেখিছেনে ইমান ধুনীয়াকৈ খেলি আছে, দেখা পাইছেনে? আকৌ উৎপলে কান্দি কান্দি আহিছে বুলি কৈছিলোঁ যে, কান্দি কান্দি আহিছে মানে কালি যে মই ফাৰ্ষ্ট টাইম দেখিলোঁ ইয়াৰ কঁকাল বিষোৱা মানে খোজকাঢ়ি খোজকাঢ়ি। একচুৱেলি কালি ৰাতিপুৱা তিনিটা মানে হেৰি ৰাতিপুৱা 12 বজাতে যোৱা নহয়, আহিছোঁ কেইটা বজাত? ৰাতি 9 বজাত ন, 8:30 বজাত ঘৰ পাইছোঁ। তাই ইমান দেৰি খোজকাঢ়ি লৈ ফুৰিলোঁ যে কালি ফাৰ্ষ্ট টাইম দেখিলোঁ তাৰ কঁকাল বিষোৱা, ইমান হাঁহি উঠিছে ন মোৰ। আজি কৈছে দৰৱ ঘঁহি দিবা কৈছে, কিবা ক'বা? আমাৰ এতিয়া ডিচিশ্যনটো মানে চেঞ্জ হৈছে, মানে কি হ'ব, আমি প্ৰথমে ভাবিছিলোঁ আগতে পাৰ্কত বহি ল'ম, তাৰপিছত বজাৰ কৰিম। কিন্তু এতিয়া দাদাই কৈছে নহয় আগতে বজাৰটো কৰি লওঁ, তাৰপৰা আহি পাৰ্কত বহিমহি বুলি কৈছে। আৰু এইখন দোকানলৈকে আহিছোঁ আমি, ঠিক আছে। ইয়াত যে মিঠাতেল পাবলৈ ইমান দিগদাৰ নহয়, কালিও বিচাৰিছোঁ মিঠাতেল, আজিও মানে এতিয়া মিঠাতেল নাই, সব অকল ৰিফাইন তেলে ৰিফাইন তেল আছে। ঘৰ আহি পালোহি আমি আৰু আমাৰ দিৱালী লাইট লাগি আছে। অথনি আহি পালোহি আমি, আহি পাই বহি আছিলোঁ, এটা সেইটো বহিয়ে আছে, কথা পাতি লেকচাৰ মাৰি আছিলোঁ। তো এতিয়া যাওঁ ভাতটো বনাওগৈ আৰু বস্তু আহিয়ে বস্তু চস্তু সব চিজি লগাই মেলি থৈ হৈ গ'ল মোৰ। আমি পাৰ্কত নবহিলোঁ, অকল মানে বজাৰ কৰিলোঁ আৰু গুচি আহিলোঁ, কাৰণ পাৰ্কত বহিলে দেৰি হ'ব, আকৌ উৎপলৰ ফালে অফিচৰ পৰা ফোন আহিলে, তো সেইটো কাৰণে আমি সোনকালে গুচি আহিলোঁ। আমাৰ ইয়াত এতিয়া বাজিছে 7:30 আৰু মই ওলাইছোঁ আৰু এতিয়া লাহে কেক খানা বনাবলৈ। চাউলখিনি আগতে ধুই লওঁ। দোকানখনত মিঠাতেল বিচাৰি পোৱা নাছিলোঁ বুলি কৈছিলোঁ যে, পালোঁ মানে কি আছিলে, খালি ইয়াত মিঠাতেলটো মিঠাতেলৰ সংখ্যা মানে কি ৰিফাইন তেল তাৰপিছত আৰু কোকোনাট অইল সেইবিলাকতকৈ মিঠাতেলৰ মানে হেৰিটো পৰিমাণটো কম থাকে, পটককৈ বিচাৰি পোৱা নাযায় মিঠাতেলটো। আছিলে সৰু সৰু বটল আছিলে, তো সেই সৰু সৰু বটলে আধা লিটাৰ কৰি পিনে 4টা লৈ আহিলোঁ, মানে 2 লিটাৰ কৰি আনিলোঁ। নহ'লে ইয়াত কি হয়, মিঠাতেল খোৱা মানুহ তেনেকৈ বহুত কম থাকে যে, তো সেইটো কাৰণে মিঠাতেলটো পাবলৈ দিগদাৰ হয়। বাকী আপোনাৰ এইবিলাক ৰিফাইন তেল অলিভ অইল তাৰপিছত আৰু চাউথ ইণ্ডিয়ান যে খায় কোকোনাট অইল সেইবিলাক চব পাব আপুনি, সেইবিলাকৰ মানে ভেৰাইটিজ পায়। আজি দিনত গ্ৰিল চিকেনৰ মানে থালি এখন মঙাইছিলে খাবলৈ কাৰণে, আধা খালোঁ আধা খাব নোৱাৰিলোঁ, এনেকৈ থৈ দিছোঁ। এতিয়া ভাবিছোঁ এইখিনিয়ে কেপচিকাম চেপচিকাম দি ধুনীয়াকৈ বনাই দিম। এইকেইপিচটো আমি খাবই নহ'লে, অকল মাজত দিয়া যিখিনি মানে চিকেন আছিলে সেইকেইটাহে খাব পাৰিলোঁ। এইখিনি মাটন হয়, এইখিনি চিকেন, তাৰপিছত আৰু ইয়াত ডাঙৰকৈ গোটা গোটাকৈ আছিলে, তো এইখিনিয়ে ভাবিছোঁ আজি কেপচিকাম দি এতিয়া বনাই দিম ৰাতি। তাৰ কাৰণে আগতে মই এতিয়া কেপচিকাম আৰু পিঁয়াজ এইকেইটা কাটি লওঁ, আৰু লগত নহয় এয়া বিলাহী চাটনি অকণ দিছিলে খাবলৈ, ইমানেই টেষ্টি হৈছিলে নহয় এই চাটনিকণ। চিলি চিকেন খাই কোনে কোনে ভাল পাব? মই কিন্তু চিলি চিকেন খাই যে বহুতেই ভাল পাওঁ, আৰু মই ফাৰ্ষ্ট টাইম চিলি চিকেন ক'ত খাইছিলোঁ জানেনে? মই ফাৰ্ষ্ট টাইম চিলি চিকেন খাই পাইছিলোঁ গুৱাহাটীত। তেতিয়া মানে কি আমাৰ মাতোবা তেতিয়া গুৱাহাটীত পঢ়ি আছিলে,
তাই ফেশ্বন ডিজাইনিঙৰ কোৰ্চ কৰি আছিলে, তাইৰ ওচৰত গৈছিলোঁ। তেতিয়া তাইৰ লগতে হোটেলত ফাৰ্ষ্ট মই খাইছোঁ চিলি চিকেন আৰু জিৰা ৰাইচ। খাই পিনে যে সেইদিনা খাই যে ইমান মজা পালোঁ নহয়, আৰু তেতিয়া তাইক সুধি মানে সুধিছোঁ দোকানখনত কি হয়, তেতিয়া গম পাইছোঁ যে এইটো চিলি চিকেন বুলি কয়। আজিকালি বাৰু গোটেই অলিয়ে গলিয়ে চিলি চিকেন হ'ল, কিন্তু মই ফাৰ্ষ্ট টাইম খাই পাইছোঁ গুৱাহাটী। আৰু মই যেতিয়া ডিব্ৰুগড়ত আছিলোঁ যে পঢ়ি আছিলোঁ, তেতিয়া তৃপ্তি বুলি হোটেল এখন আছিলে, সেইখনত সদায় দেওবাৰে দেওবাৰে আমি আমাৰ মানে ৰুমমেটখিনি যাওঁ আৰু চিলি চিকেন ফ্ৰাইড ৰাইচ খাবলৈ কাৰণে। যদি কোনোবা ডিব্ৰুগড়ৰ চাই আছে যদি তেওঁলোকে গম পাব তৃপ্তি হোটেল বুলি কয়। আগতে চিনেমা হল আছে ওপৰ, চিনেমা হলৰ তলতে আছিলে, এতিয়া তৃপ্তিখন আছেনে নাই সেইটোৱে গম নাপাওঁ, কিন্তু চিনেমা হলটো নাই চাগে এতিয়া। কেৰাহীটো গৰম হ'বলৈ দি ইয়াত ৰিফাইন তেল অলপ দি দিম। তেলখিনি গৰম হৈ গ'ল, এতিয়া ইয়াত পিঁয়াজটো দি দিম। আৰু মই ইয়াত আদা ৰচুন নিদিওঁ, কাৰণ যিখিনি কাবাব আছিলে যে কাবাবখিনিতে আদা ৰচুনৰ ফ্লেভাৰটো বহুত আছে। পিঁয়াজ আৰু গাজৰটো দি দিম, গাজৰটো সিজিবলৈ অকণমান টাইম লাগে। পিঁয়াজ আৰু গাজৰখিনিও ফ্ৰাই হৈ গ'ল, এতিয়া ইয়াত কেপচিকামটো দি দিম আৰু লগতে এনেকৈ বিলাহী কাটি থৈছোঁ ডাঙৰ ডাঙৰকৈ, বিলাহীখিনিও দি দিম। অকণমান সময় এইখিনি লৰাই ইয়াত দিম পেপৰিকা পাউডাৰ, নিমখ সোৱাদ অনুসৰি, আৰু দিম এপল চাইডাৰ ভিনেগাৰ। এইখিনি এতিয়া অকণমান দেৰি ফ্ৰাই কৰি ল'ম। অলপ সময় এই পিঁয়াজ আৰু বিলাহী এইখিনি ফ্ৰাই হোৱাৰ পাছত এতিয়া ইয়াত দি দিম টমেটো কেচাপ অকণমান, তাৰপিছত দি দিম চয়া চচ। এইখিনি লৰাই লৈ যিখিনি কাবাব কাটি থৈছিলোঁ যে কাবাবখিনি দি দিম, মানে চিলি চিকেন যেনেকৈ বনাই যে তেনেকৈ বনাই দিছোঁ আৰু। এইখিনি এতিয়া এনেকৈ আৰু 5 মিনিটমান সিজিবলৈ দিম। ৰাতিপুৱা খাবলৈ মোৰ দাল বনাইছিলোঁ, সেই বনাই থৈ আছে দাল, দালখিনি গৰম কৰি লওঁ। খানা বনাই মোৰ ৰেডি হৈ গ'ল। উৎপল কি কৈছা, মই খানাটো দি দিওঁ হা? অঁ হৈ গ'ল, তুমি এই পৰ্দাখন টাইম দিয়াচোন, তো আমি তেতিয়াহ'লে খানাটো খাই লওঁ। কাবাবখিনি যে দেখিবলৈ এনেকুৱা হ'ল, মানে চিলি চিকেন টাইপ আৰু। হেই গাইজ, গুড মৰ্ণিং, মই এতিয়া ওলাইছোঁ পাৰ্লাৰলৈ থ্ৰেডিং কৰিবলৈ। আজি বহুত দিন হ'ল মই থ্ৰেডিং কৰাই নাই, একচুৱেলি মই থ্ৰেডিংটো কেলৈ কৰা নাই, থ্ৰেডিংখিনি আগতে উলিয়াই লৈছোঁ অকণমান, নহ'লে কিয় যদি লগালগ কৰি থাকোঁ না সিহঁতি বহুত সৰু কৰি দিয়ে, তো সেইটো কাৰণে অকণমান উলিয়াই লৈছোঁ। তো এতিয়া যাওঁ মই পাৰ্লাৰলৈ, গৈ মানে থ্ৰেডিং চেডিংখিনি কৰি আহোঁগৈ, আৰু ভাবিছোঁ হেয়াৰ কালাৰো কৰি আহিম লগতে, মানে নৰ্মেল হেয়াৰ কালাৰ যিটো মানে হেৰি অকল টাচআপ বুলি কয় সেই টাচআপটোহে কৰিমগৈ। কাপোৰ ধুবলৈ দি থৈছোঁ, এতিয়াও আছে 23 মিনিট, তো গতিকে মই ৰখি থাকিলে দেৰি হৈ যাব। আমাৰ ইয়াত এতিয়া বাজিছে 11:30 আৰু উৎপল গ'ল অফিচলৈ, সি অথনিয়ে গ'ল, তাক উলিয়াই মেলি পঠিয়াই মই মানে গোটেই কাম চামখিনি কৰি আজৰি হৈ ল'লোঁ। আৰু ছাতিটো লৈ লৈছোঁ, দিনত ওলাইছোঁ যে 12:00 বজা পাছৰ পৰা মানে দি একদম ৰ'দটো অকণমান ধৰে আৰু গাত, তো সেইটো কাৰণে ছাতি লৈ লৈছোঁ। উৎপলে তাৰ ভাগৰ হেৰি ক্ৰেডিট কাৰ্ডখন পাহৰি গ'ল, মই এনেকৈ পেকিং কৰি লৈছোঁ, যাওঁতে তলৰ মানে চকীদাৰজনক দি থৈ যাম আৰু, এনেকৈ দি থৈ যাম। সি আহিব মানে নিবলৈ, কৈছে হেৰি ঘৰৰ ভিতৰত নোসোমাওঁ, তাক এনেকৈ পেকিং কৰি থৈ দিবলৈ দি থৈ দিবলৈ কৈছে হাতত, ভিতৰত সোমালে আকৌ দেৰি হ'ব যে। বাহিৰত যে গৰম আছে দেই, একদম টেক টেককে ধৰিছে। এতিয়া মই পাৰ্লাৰ আহি পালোঁহি, আৰু পাৰ্লাৰ আহি পাই পিনে তেওঁলোকক মানে এনেকৈ সোধোঁতে কিবা পেকেজ চেকেজ আছে নেকি বুলি সোধোঁতে তেওঁলোকে ক'লে অঁ পেকেজ চলি আছে এতিয়া বৰ্তমান, মানে ৱেডিং ছিজন চলি আছে যে, তো সেইটো কাৰণে তাত মানে আপুনি ধৰি লওক 8,000 টকাত দি আছে আৰু, মেনিকিউৰ পেডিকিউৰ হেয়াৰ কালাৰ, তাৰপিছত আছিলে থ্ৰেডিং, ফৰহেড, আপাৰ লিপ্স, আণ্ডাৰ আৰ্মছ ৱেক্সিং, এইবোৰ কিবা কিবি মানে ঢেৰ পেকেজ চলি আছিলে। তো মই বোলো ভাবিলোঁ পেকেজটোকে লৈ লোৱা যাওক, পেকেজ ল'লে মানে সস্তা পৰে আৰু। হে গাইজ, গুড ইভিনিং, অথনি আহি পাওঁতে কেইটা বাজিলে জানেনে? 4:00 বাজিলে, ৰাতিপুৱা মই 11:30 বজাত গৈছিলোঁ নহয়, আহি পাওঁতে পাওঁতে 4:30 বাজিলে আৰু 3:30 হৈ গৈ পিনে মানে 4:00 বাজিলে। তো আহি পাই পিনেতো ভাত খোৱা নহ'লে, আহি চিধা কি কৰিলোঁ বাহিৰৰ পৰা আহোঁতে হেৰি লৈ আহিলোঁ, ছেণ্ডউইচ লৈ আহিলোঁ আৰু চাহ খাই দিলোঁ। তো এতিয়া মানে গা ইমানেই টোপনি টোপনি লাগিছে ন, দুৰ্বল দুৰ্বল লাগিছে গাটো, এবাৰ গাখীৰ চাহ খালোঁ যে সেইকাৰণে এতিয়া আকৌ মানে দুৰ্বল দুৰ্বল লগা কাৰণে ভাবিছোঁ চাহ একাপ খাই দিওঁ, সেইকাৰণে তাৰ কাৰণে পানী গৰম কৰিছোঁ আৰু এতিয়া ভাবিছোঁ গাখীৰ চাহ নাখাওঁ, গ্ৰীণ টি একাপ খাম। আমাৰ ককাইদেউ কিন্তু আহি পোৱাহিয়ে নাই দেই অফিচৰ পৰা, আজি তাৰ মিটিং আছিলে, তো মিটিং শেষ কৰি এতিয়া ফোন কৰিছিলে, মিটিং শেষ কৰি মেলি আহি পাওঁতে 8:00 বাজিব আৰু।
আর আজি মই দিনত ভাত নেখালো যে সেইকাৰণে এতিয়া সোনকালে বনাই দিলো। এয়া বনাইছো মাশরুম আর পিঁয়াজ দি পিনে গোটা সৰু সৰু যেটো আমাৰ অসমীয়া পিঁয়াজ থাকে যে সেইটো দি সবজি বনাইছো। অকল ভাতখিনি বহাবলে আছে আর উৎপল আহিলে ভাতটো বহাই দিম আৰু লাহেকে। পানি গরম হৈ গল, চাহকাপ খাই লওঁ। মোৰ গ্রিন টি পেকেটটো কত হলো এটা সেইটোহে বিচাৰি পাবলৈ টান এতিয়া। এই চুকৰ ফালে সোমাই আছে এইটো গ্রিন টি। শেষ হয়েছে কি? অকমান আছে। আজি মই মুখখন অকমান চাফা চাফা লাগিছে নাই বাৰু, ফেচিয়েল কৰিও আহিলো। একচুৱেলি কি হয়, মই ফেচিয়েল অসমত থাকোঁতে কৰিছিলো, অসমত থাকোঁতে কৰা মানে এমাহ হৈ গ'ল। আৰু মেইনলি মোৰ ভাগৰ যেতিয়া হেয়াৰ গ্ৰ'থ হৈ যায় যে পুৰা এইবিলাক কলা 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 নিচিনা হৈ যায়। আৰু মই কি, মোৰ এটা ভুল হ'ল, মই কি কৰিলোঁ, এল'ভেৰাটো যে যিটো ডাইৰেক্ট গছটো কাটি পিনে যে আনিবলৈ পায় এল'ভেৰা, সেই এল'ভেৰা ডাইৰেক্ট মুখত সানি দিলোঁ নহয়, মোৰ একদম গোটেই মুখত গুটি গুটি উঠি গ'ল, এলাৰ্জি হৈ গ'ল। এতিয়াও গুটি গুটিবোৰ যোৱাই নাই ভালকৈ। আজি মই পাৰ্লাৰত কৈছোঁ ছোৱালীজনীক বোলো মোৰ এনেকুৱা এনেকুৱা হ'ল, তেতিয়া তাই কৈছে বোলে ড্ৰাই স্কিনত কেতিয়াও মানে ভুলতো এল'ভেৰাটো ডাইৰেক্ট লগাব নালাগে বুলি কৈছে। তো মই আকৌ নাজানো নহয়, মই আকৌ এল'ভেৰাটো ভাল ভাল বুলি কোৱা দেখি মুখত লগাই দিলোঁ, তো মোৰ একদম পুৰা ওচৰ পাছলৈ গম পাব পুৰা গুটি গুটি হৈ গ'ল মুখত, এলাৰ্জি টাইপ। তেওঁলোকে আজি কিবা ট্ৰিটমেণ্ট এটা কৰি দিছে মানে এনেকুৱা এলাৰ্জি চেলাৰ্জিবোৰ ভাল হৈ যায় বুলি কৈছে। আৰু চাওঁচোন বাৰু, হেৰি চাই লওঁ আৰু আৰু দুদিনমানৰ কাৰণে। এনেইতো চাগে ভালেই লাগিছে ন মুখখন, এইকেইদিন নহ'লে দেখিছিলোঁ একদম মানে মুখত পুৰা মানে গুটি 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 উঠি, আৰু এইফালে মোৰ নোমবিলাকো পটককৈ গ্ৰ'থ হৈ যায় নে, তো সেইটো কাৰণে একদম মুখখন গোটেই কলা কলা নিচিনা হৈ আছিল।